হেল্ল' ফ্ৰেণ্ডছ, মই আইনুল। আজি এটা নতুন ভিডিঅ' লৈ আছোঁ। ভিডিঅ'টো হ'ব আচলতে আছাম টাইপ ঘৰৰ ফটো অলপ দিয়া হৈছে। যদি কাৰোবাক ডিজাইনটো পচন্দ হয়, যদি ইউজ কৰিব বিচাৰে, তো কৰিব পাৰিব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। Till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us,